হেল্ল' ভিউৱাৰ্ছ, আপোনালোক সকলোলৈ ধন্যবাদ জনাই আপোনালোকলৈ লৈ আহিছোঁ আজি এক নতুন ৰেচিপি। আহক আমি আজি প্ৰস্তুত কৰোঁ ভাপত সিজোৱা বন। ইয়াৰ কাৰণে লৈ লৈছোঁ গাখীৰ 200 গ্ৰাম, চেনি আৰু কাষ্টাৰ্ড পাউডাৰ। ইয়াতে দি দিছোঁ গাখীৰত 3 চামুচ চেনি, 3 চামুচ কাষ্টাৰ্ড পাউডাৰ দি ভালকৈ মিলাই লৈ লৈছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ পগাই ল'ম। ইয়াতে দি দিছোঁ 2টা সৰু ইলাচি আৰু ইয়াক লৰাই পগাই ল'ম যাতে ই গোট মাৰি নধৰে। এয়া চাওক মোৰ কাষ্টাৰ্ডখিনি হৈ গৈছে। এতিয়া কাষ্টাৰ্ডখিনি নমাই থ'ম আৰু গাখীৰ 200 গ্ৰাম আকৌ গৰম কৰি ল'ম। গৰম গাখীৰত 2 চামুচ চেনি দি দিছোঁ, তাতে দি দিছোঁ নিমখ অকণমান আৰু এয়া বেকিং পাউডাৰ দি দিছোঁ আধা চামুচ আৰু ইষ্ট দি দিছোঁ 1 চামুচ। এইখিনি দি ভালদৰে লৰাই ইয়াক 10 মিনিট থৈ দি দিম। 10 মিনিট পিছত ইয়াত মই এবাটি ময়দা লৈ লৈছোঁ। ইয়াক দি ধুনীয়াকৈ ডো এটা বনাই ল'ম। এই ডোটো একেবাৰে ৰুটি বনোৱা ডোৰ নিচিনা টান হ'ব নালাগিব, অকণমান ঢিলা হ'ব লাগিব। এই ডোটো গৰম কাৰণে চামুচেৰে লৰাই লৈছোঁ। এয়া ডোটো হৈ গৈছে, ঢিলা হৈ গৈছে। ইয়াতে তেল দি দিছোঁ 2 চামুচ। তেলখিনি দি ডোটো ভালদৰে মাৰি লৈ ল'ম। এই ডোটো অকণমান ভালদৰে মাৰিব লাগিব, কাৰণ এই মাৰাটোৰ ওপৰতে বনটো ফিনিচিংটো নিৰ্ভৰ কৰিব। ৰুটি বনোৱা পিৰা লৈ লৈছোঁ, তাতে অকণমান তেল সানি লৈ ডোটো ভালদৰে সানি ইয়াক লৈ লৈছোঁ। এয়া চাওক ডোটো বনোৱা হৈ গৈছে। ইয়াক এতিয়া এটা গোল বনাই ইয়াক 8 টুকুৰ কৰি ল'ম। চেষ্টা কৰিম যাতে গোটেই লাড়ুবিলাক সমান হয় আৰু ইয়াক হাতেৰে এটা এটা লাড়ু বনাই লৈ লৈছোঁ। লাড়ুখিনি বনোৱাৰ পিছত ইয়াক 15 মিনিটৰ কাৰণে ঢাকি থৈ দিছোঁ আৰু ৰাইচ কুকাৰত পানী বহাই দিছোঁ। দি ৰাইচ কুকাৰৰ ওপৰৰ পাত্ৰটোত এয়া মই ধুনীয়াকৈ কাগজ কাটি বহাই লৈ লৈছোঁ। ইয়াৰ পিছত হাতেৰে লাড়ুকেইটা অলপ বহলাই লৈ লৈছোঁ। ইয়াতে দি দিম কাষ্টাৰ্ড বনোৱা 1 চামুচকৈ দি ইয়াক ভিতৰৰ পৰা ঢাকি ধুনীয়াকৈ এটা শ্বেপ বনাই লৈ ল'ম। এয়া চাওক শ্বেপ বনোৱা হৈ গৈছে। এনেকৈ গোটেইকেইটা শ্বেপকে বনাই লৈ ল'ম। আপোনালোকে যিসকলে মোৰ চেনেলটো চাই আছে, আপোনালোকে যিসকলে ইতিমধ্যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে, আপোনালোক সকলোলৈ ধন্যবাদ। আৰু যিসকলে নতুনকৈ চাই আছে, আপোনালোকে ছাবস্ক্ৰাইব কৰি মোৰ চেনেলটোত আগবাঢ়ি যোৱাত সহায় কৰিব। লগতে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি মোক উৎসাহিত কৰিব। আহক গোটেইকেইটা বন এনেকৈ প্ৰস্তুত কৰি লৈ লওঁ। এয়া চাওক মোৰ বনবিলাক বনোৱা প্ৰায় হৈ আহিছে। কাষ্টাৰ্ড ভিতৰত দি লাহে লাহে ইয়াৰ মুখটো মাৰি দি ইয়াক বনৰ এটা শ্বেপ কৰি দিছোঁ আৰু ধুনীয়াকৈ মুখটো মাৰি দি দিছোঁ।
এয়া আমি সকলোৱে বেকাৰীৰ বনহে খাইছোঁ। আজি মই ইয়াক ভাপত সিজোৱা বন বনাই আছোঁ। ভাপত সিজোৱা বস্তু পেটৰ কাৰণেও ভাল আৰু ই চাহৰ লগত খোৱাৰ লগতে বাচ্ছাৰ টিফিনৰ কাৰণেও দিব পৰা যাব। এই বন খাই মোৰ ছোৱালী বহুত ভাল পাইছে। এয়া মোৰ প্ৰায় বন বনোৱা সম্পূৰ্ণ হৈ আহিছে। এয়া চাওক গোটেইকেইটা বন হৈ গৈছে। এতিয়া এইখিনি মই ভাপত দি দিম। এয়া ৰাইচ কুকাৰত দি দিছোঁ, দি ঢাকি দিছোঁ আৰু প্ৰায় 20 মিনিটমান ইয়াক সিজোৱাৰ পিছত ইয়াক উলিয়াই আনিছোঁ আৰু ইয়াক কাঁহী এখনত ওলাই লৈ লৈছোঁ। ঠাণ্ডা হোৱা নাই, ঠাণ্ডা হ'লে ইয়াৰ দিয়া কাগজখিনি মই উলিয়াই লওঁ। এয়া চাওক কাগজখিনি ওলোৱা চেষ্টা এটা কৰিছোঁ। ই যথেষ্ট গৰম, সেইকাৰণে কটাৰী এখনেৰে ইয়াক কাটি দেখাই দিছোঁ। চাওক ভিতৰত কাষ্টাৰ্ডখিনি কি ধুনীয়া হৈ আছে। আপোনালোকে নিশ্চয় ভাল পাব আৰু এনেকৈ বনাই খাব বুলি আশা ৰাখিলোঁ। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈকে ইয়াতে সামৰিছোঁ। আপোনালোকে মোক উৎসাহিত কৰিব। ধন্যবাদ।